রাজ্যত আজিৰে পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে। মন কৰিবলগীয়া যে জনসাধাৰণ সতৰ্ক নোহোৱাৰ বাবে কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ জাৰি কৰা হৈছে। ঠায়ে ঠায়ে আৰক্ষীয়ে আৰম্ভ কৰিছে তালাচী অভিযান। আনহাতে আজিৰে পৰা যান বাহন চলাচলত যুগ্ম অযুগ্ম সংখ্যাৰ বিধি পালনৰ কথা কোৱা হৈছে। কণ্টেইনমেণ্ট জ'নৰ ক্ষেত্ৰতো আগতকৈ অধিক কঠোৰ হোৱাৰ ইংগিত দিছে। আনহাতে কোভিড বিধি নমনাৰ বাবে তিনিচুকীয়াত আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে শাস্তিমূলক ব্যৱস্থা। News Desk Report, News Day Assam.